নমস্কাৰ মই অসহ্য শইকীয়া আপোনালোকে চাই আছে এনিটাইম 24 ইটোৰ পিছত সিটো ভূঁইকঁপে জোকাৰি গৈছে এতিয়া সমগ্ৰ ৰাজ্য কিছু সময় পূৰ্বে মহানগৰীত ভূমিকম্পৰ জোকাৰণি অনুভৱ কৰা হৈছে আৰু যোৱাকালি পুৱাৰ ভাগতো ভূমিকম্পৰ জোকাৰণি আছিলে যোৱাকালি পুৱাৰ ভাগত প্ৰায় 3:06 4.3 ৰিখটাৰ স্কেলত আচলতে ভূমিকম্প হৈছিল আৰু এতিয়াৰ পৰা কিছু সময় পূৰ্বে গুৱাহাটীত ভূমিকম্পৰ জোকাৰণি অনুভূত কৰা হৈছে আৰু তাৰ পিছত এতিয়া প্ৰশ্ন হৈছে যে প্ৰবল ভূঁইকঁপে জোকাৰি যাব নেকি সমগ্ৰ ৰাজ্যে ডাঙৰ ভূমিকম্প আহিব নেকি অনিষ্ট হ'ব নেকি কাৰোবাৰ বাসগৃহৰ কাৰোবাৰ পৰিয়ালৰ এনেকুৱা ধৰণৰ প্ৰশ্ন এতিয়া উত্থাপিত হৈছে কিয়নো ইটোৰ পিছত সিটো ভূঁইকঁপে এতিয়া জোকাৰি গৈছে সমগ্ৰ ৰাজ্য কিছু সময় পূৰ্বে মহানগৰীত অনুভূত কৰা হৈছে ভূমিকম্পৰ জোকাৰণি অনুভূত কৰা হৈছে কিছু সময় পূৰ্বে ভূমিকম্প আহিছিল আৰু যোৱাকালি পুৱতি নিশা 3:06 4.3 ৰিখটাৰ স্কেলত ভূমিকম্পৰ যি প্ৰাবল্য সেই প্ৰাবল্য অনুভূত কৰা হৈছিল আৰু তাৰপিছতে এতিয়া চৰ্চিত হৈছে চিন্তা হৈছে যে প্ৰবল ভূমিকম্প আহিব নেকি কোনো ডাঙৰ ভূমিকম্পই অনিষ্ট কৰিব নেকি এনেকুৱা ধৰণৰ প্ৰশ্ন এতিয়া উত্থাপিত হৈছে এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ মই ফুল প্লেটৰ জৰিয়তে আপোনালোকৰ বাবে লৈ আহিছোঁ এতিয়া ৰাজ্যত ইটোৰ পিছত সিটো ভূঁইকঁপে জোকাৰি গৈছে আহিব নেকি ডাঙৰ ভূঁইকঁপ এনেকুৱা ধৰণৰ এতিয়া চিন্তা চৰ্চা চলি আছে চিন্তা কৰিছে অসমবাসীয়ে আৰু ভয় খাই আছে যে ইটোৰ পিছত সিটো ভূঁইকঁপ যিহেতু আহি আছে আৰু আহিব নেকি ডাঙৰ ভূঁইকঁপ কেইমিনিটমানৰ পূৰ্বে যে গুৱাহাটীত অনুভূত হ'ল ভূমিকম্পৰ জোকাৰণি আৰু যোৱাকালি নিশাৰ ভাগত পুৱতি নিশাৰ ভাগতো আহিছিল ভূমিকম্প আৰু ভূমিকম্পৰ প্ৰাবল্য আছিল ৰিখটাৰ স্কেলত 4.3 আৰু সময় আছিল পুৱা 3:06 আৰু এতিয়াৰ পৰা কেইমিনিটমানৰ পূৰ্বে গুৱাহাটীত অনুভূত হৈছে ভূমিকম্পৰ জোকাৰণি আৰু ইটোৰ পিছত সিটো ভূঁইকঁপে এতিয়া জোকাৰি গৈছে সমগ্ৰ ৰাজ্য আহিব নেকি ডাঙৰ ভূঁইকঁপ এনেকুৱা ধৰণৰ এতিয়া চিন্তা কৰিছে অসমবাসী চিন্তিত হৈ পৰিছে কিয়নো কেইমিনিটমানৰ পূৰ্বে গুৱাহাটীত অনুভৱ হৈছে ভূমিকম্পৰ জোকাৰণি আৰু যোৱাকালি পুৱতে নিশাও আহিছিল 4.3 প্ৰাবল্যৰ কম্পনৰ ভূমিকম্প আৰু সময় আছিল তেতিয়া পুৱা 3:06 আৰু এতিয়াৰে পৰা কেইমিনিটমান পূৰ্বে গুৱাহাটীত অনুভূত হৈছে ভূমিকম্পৰ জোকাৰণি আৰু ইটোৰ পিছত সিটো ভূঁইকঁপে এতিয়া জোকাৰি গৈছে সমগ্ৰ ৰাজ্য আহিব নেকি ডাঙৰ ভূঁইকঁপ কিয়নো কেইমিনিটমানৰ পূৰ্বে যোৱাকালি পুৱতি নিশাও যিহেতু ভূমিকম্প আহিছিল আৰু এতিয়াৰে পৰা কেইমিনিটমানৰ পূৰ্বে গুৱাহাটীত অনুভূত হ'ল ভূমিকম্পৰ জোকাৰণি সৌন্দৰ্য চৰ্চাৰ প্ৰতি আপুনিও আগ্ৰহী নেকি কেৱল স্কিনখনেই নহয় স্কিনৰ লগতে চুলি কুচায়ো সৌন্দৰ্য নবঢ়ায় জানো লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয় মুকলি হ'ল জেনাৰ্ট বিউটি ষ্টুডিঅ' এণ্ড স্পা চালুন য'ত এভেইলেবল ভিন্ন ফেচিলিটিজ স্পা ট্রিটমেন্ট হেয়ার সার্ভিস ওয়াক্সিং প্যাডিকিউর ম্যানিকিউর ফেসিয়াল ট্রিটমেন্ট ব্রাইডাল মেকআপ ফিস প্যাডিকিউর স্টিম বাথ মাসাজ আইলেস নেইল বডি পলিশিং এর লগতে আৰু ভিন্ন ফেসিলিটিস আপনার বাবে গতিকে দেরি কিহর আজিয়ে ভিজিট করক নিয়ার জোনালি বাস্তব ফোর্থ ফ্লোর এবভ কানাড়া ব্যাঙ্ক জোরোড গুয়াহাটি যোগাযোগ করক 03-61-31-96056 অথবা 70-99-062-560 নম্বরত